Guys, welcome back to my channel. So if you are new to my channel, please take a moment. I'd be really happy if you subscribe to my channel below. Aru ajir blog to me just randomly short kora ketaman clips ma add korim mane college ma keneke mur friends bilak logot spend koru ari phale tiffin random eta short eta loisilu aru eta class ot so he pohi ase ar moi video dia kori asu ari phale amar shreya rani tai selfie he uthise আৰুটা সামি ক্লাছৰ পৰা আহিলোঁ আহি কৰি এই আমাৰ টিফিন কেইদিনমান দিন ৰেগুলাৰলি নি আছিলোঁ তো আমি এই ফিল্ডতে খাইছোঁ তাৰপাছত আমি কলেজৰ পৰা ওলাই পেলাই দাদাজনৰ ওচৰত আহিলোঁ আৰু বহুত গৰম মানে ৰ'দ দিছিলে বহুত তাৰপিছত খৰা আমি মানে আনহেল্ডি বস্তুত পইচা খৰচ কৰিলোঁ কিন্তু হেল্ডি বস্তু এটা খাবৰ কাৰণে খাবলৈ কেতিয়াও পইচা খৰচ নকৰোঁ কিন্তু আজি ফাইনেলি খালোঁ আৰু বহুত টেঙা আছিলে আৰু মিঠাও ইমান কম দিছিলে আৰু এণ্ডত আমাৰ মানে ফেচিয়েল এক্সপ্ৰেশ্যনবোৰ এনেকুৱা আৰু নেমু জুচ খাইছিলোঁ তো অভিয়াছলি টেঙা হ'বই বাৰু আমাৰ নেক্সট ক্লাছটো দেৰিকৈ আছে 1:30 আছে তো সেইকাৰণে এইখিনি সময় কি কৰোঁ বুলি ভাবি আমি ভাবিলোঁ বিশালতে যাওঁ আৰু আমাৰ কলেজৰ পৰা বিশালখন ওচৰত আছে আৰু এয়া ফুটো লোৱা দেখিছে চাগে আপোনালোকে আমি মন্দিৰো গৈছিলোঁ মহাভৈৰৱ সোমাইছিলোঁ সোমাই কৰি আমি আহিছোঁ এতিয়া বিশাল যাবলৈ আহি থাকোঁতে ফ্ৰেণ্ড দুজনী মানে বেংকতো যাব লগা আছে তো সিহঁতে গ'ল তো আমি এইখিনিতে ৰখোঁ বুলি সিহঁতৰ কাৰণে তো এখন বেকাৰী দেখিলোঁ প্ৰথমবাৰ সোমাইছিলোঁ তো ভাবিলোঁ পেষ্ট্ৰিকে খাওঁ কিবা এটা খাওঁ বুলি ভাবিলোঁ কিন্তু পেষ্ট্ৰিটো ভাল নালাগিল সিহঁতৰ বৰ ভাল লাগে বাটাৰ স্কচ ফ্লেভাৰটো লৈছিলোঁ ইহঁতে যে ভেনিলা আৰু চকলেট লৈছিলে আৰু তাৰপাছত তাৰপৰা আমি আহিলোঁ বিশালত আৰু কলেজৰ ওচৰৰ বিশালখনত আহিছিলোঁ আমি বিশাল আহিছোঁ আৰু লিফ্টত নাই উঠা এইটোতো হ'বই নোৱাৰে যদি লিফ্টত উঠা কাম নাথাকেও তেওঁ লিফ্টত উঠিমেই আমি মানে বিশালৰ পৰা ওলাই পেলাই ক্লাছ কৰিলোঁ কৰি পেলাই কলেজৰ ওচৰতে দোকান এখনত চিকেন পকৰা খালোঁ আৰু তাৰপৰা পপকৰ্ণ ল'লোঁ লৈ পেলাই আকৌ শ্ৰেয়াৰ ৰুমত গ'লোঁ তাৰপাছত ই অহা নাই তেওঁলোকে দিয়াৰ কাৰণে ৱেইট কৰিলোঁ তাৰপিছত আকৌ ই আহি পেলাই আকৌ কফি খালোঁ মানে আজি বহুত কিবা কিবি খোৱা আছে যেতিয়া খোৱা নহয় চ' দিছ ৱাজ ইট ফৰ দিছ ভিডিঅ'